আদিত্য এল-১ সূর্যমুখী যাত্রা সূর্য অভিমুখী যাত্রার আরও এঠাপ অতিক্রম করলে আদিত্য এল-১ পৃথিবী কেন্দ্র করে ঘুরা প্রথমটো উপবৃত্তাকার কক্ষপথ অতিক্রম করে আদিত্য এল-১ এতিয়া দ্বিতীয়টো কক্ষপথত বিচরণ করছে। শনিবারে পিএসএলভি C-57-এ বুকুত বান্ধি লৈ যোৱা কৃত্রিম উপগ্রহ আদিত্য এল-১ উৎক্ষেপণৰ 63 মিনিট 20 সেকেণ্ডৰ পাছত প্রথমটো উপবৃত্তাকার কক্ষপথত অবস্থান করেছে। পৃথিবীৰ পৰা 23.5 পূৰণ 19,500 কিলোমিটাৰ নিলগৰ কক্ষপথত আৱৰ্তনৰ পিছত অধিক শক্তি আহৰণেৰে আদিত্য এল-১ দেওবাৰী পুৱা 11:40 বজাত প্ৰৱেশ কৰে দ্বিতীয়টো উপবৃত্তাকাৰ কক্ষপথত। এই কক্ষপথটোত আদিত্য এল-১ৰ পৃথিৱীৰ পৰা ন্যূনতম দূৰত্ব 245 কিলোমিটাৰ আৰু আটাইতকৈ নিলগত দূৰত্ব 22,459 কিলোমিটাৰ। ইছৰোৱে প্ৰকাশ কৰা অনুসৰি 5 ছেপ্টেম্বৰৰ পুৱা 3 বজাত আদিত্য এল-১ দ্বিতীয়টো কক্ষপথৰ পৰা এঢাপ অতিক্ৰমী প্ৰৱেশ কৰিব পৃথিৱীক কেন্দ্ৰ কৰি তৃতীয়টো উপবৃত্তাকাৰ কক্ষপথত। এনেদৰে পৃথিৱীক কেন্দ্ৰ কৰি আদিত্য এল-১ 5টা উপবৃত্তাকাৰ কক্ষপথত বিচৰণ কৰিব আৰু তাৰ পৰাই অধিক শক্তি আহৰণ কৰি উৎক্ষেপণৰ 16 দিনৰ পাছত আদিত্য এল-১ৰ ধেনু ভিৰিয়া গতিৰে সূৰ্যমুখী যাত্ৰা কৰিব। ধেনুভিৰিয়া গতিৰে 110 দিনৰ যাত্ৰাৰ অন্তত আদিত্য এল-১ লেগ্ৰেঞ্জ পইণ্ট 1 পাবগৈ। পৃথিৱী আৰু সূৰ্যৰ মাজত অভিকেন্দ্ৰিক বলৰ প্ৰসমিত স্থান লেগ্ৰেঞ্জ পইণ্ট 1 বা এল-১ পইণ্টত আদিত্য এল-১ক আৰু অতিৰিক্ত ইন্ধনৰ প্ৰয়োজন নহ'ব। সেইবাবে মহাকাশযানৰ বাবে এই স্থান নিৰ্বাচন কৰা হয় আৰু লেগ্ৰেঞ্জ পইণ্টত হালো কক্ষপথত থাকি আদিত্য এল-১ সূৰ্যৰ অধ্যয়ন কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।